दौन का इंतजार तो 11 मुल्कों की पुलिस कर रही है, लेकिन सोनिया दौन को पकड़ना मुश्किल ही नहीं नामुमकिन है। मेरे प्यारे बच्चों, तुम लोगों का मैथ्स टीचर इसमें इज बैक। सो लेट्स स्टार्ट नाउ। এতিয়া আমি উচ্চ গণিত ক্লাছ টেনৰ জোট আৰু বিন্যাসৰ 6.2 কুৱেশ্যন নম্বৰ 2 এই চামটো আমি প্ৰুভ কৰিম। ইয়াত দেখুওৱা যে শ্ব ডেট ডিছ চাইড ইজ ইকুৱেল টু ডিছ চাইড। এতিয়া আমি ইয়াত লেফ্ট চাইডটো লৈ লওঁ, লেফ্ট হেণ্ড চাইড। লেফ্ট হেণ্ড চাইডত আছে এম পি আর প্লাস আর ইন্টু এম পি আর মাইনাস ওয়ান। সো এতিয়া আমি প্রুফ করি এইটা উলিয়াব লাগে রাইট হ্যান্ড সাইড। তো ইয়ার কারণে আমি কি করিম, সো ইয়াত এমটো অপরর এমটো ফ্যাক্টরিয়াল করে দিলো, ফ্যাক্টরিয়াল এম। আৰু তলত এই এনৰ পৰা এই আৰটো আমি মাইনাছ কৰিম, এন মাইনাছ আৰ আমি বিয়োগ কৰি দিছোঁ। এইটো এটা ফৰ্মুলা, ইয়াৰ এইটো এটা ফৰ্মুলা, প্লাছ আৰ ইনটু। এইবাৰ এই ফৰ্মুলাটো ইয়াৰ লগত এপ্লাই কৰিম। ইয়াত এনটো হ'ব ফেক্টৰিয়েল এন, আৰু ইয়াত আমি কি কৰিম, এই এনৰ পৰা এমৰ পৰা মাইনাছ কৰিম আৰ মাইনাছ ওৱানো। চ' আৰ, চ' মাইনাছে মাইনাছে প্লাছ ওৱান হৈ যাব। ইয়াৰ পিছত আমি কি কৰিম, ইয়াত যে ফেক্টৰিয়েল এম ইয়াত ফেক্টৰিয়েল এম মাইনাছ আৰ প্লাছ আর ইন্টু ফ্যাক্টরিয়াল এম। এতিয়া আমি এই পার্টটু বাইরেলৈকে লৈ যাম, এন মাইনাস আর প্লাস ওয়ান। এতিয়া ফ্যাক্টরিয়ালর ভিতর ইয়ার পৰা এক কম কৰি থাকিব, সো এক কম কৰি থাকিলে থাকিব এন মাইনাস আর। ইয়ার পিছত আমি কি কৰিম, যে ইয়াক আমি কমন লম এম এম মাইনাছ আৰ। এই পাৰ্টটো আৰু এই পাৰ্টটো ছেম পাৰ্ট, গতিকে ইয়াক কমন ল'লে ইয়াত থাকি যাব ওৱান প্লাছ, আৰু ইয়াৰ এইটো কমন গ'লে ইয়াত থাকি যাব ওৱান বাই এন মাইনাছ আৰ প্লাছ ওৱান, এইটো থাকি যাব। ইয়াৰ পিছত আমি এই পাৰ্টটো ইয়াত কৰিম, এই পাৰ্টটো আমি ইয়াত কৰিম। ইয়াত কৰিলে কি হ'ব, ইয়াত ফেক্টৰিয়েল এনটো আমি লিখিলোঁ, আৰু ইয়াত ফেক্টৰিয়েল এন মাইনাছ আৰ, আৰু ইয়াত আমি কি কৰিলোঁ, ইয়াত এইখিনিত আমি লখাগু ল'ম, এলচিয়াম ল'ম। এলচিয়াম হ'ব এন মাইনাছ আৰ প্লাছ ওৱান, ওৱানেৰে এন মাইনাছ আৰ প্লাছ ওৱান, আৰু প্লাছ প্লাছ ওৱান থাকিব। চ' প্লাছ ওৱান থাকি গ'লে ইয়াত আমি লিখিম যে ইয়াত আমি লিখিম, ইয়াত আমি এনেদৰে লিখিব পাৰোঁ যে ইয়াত ফেক্টৰিয়েল এন আৰু ইয়াত ফেক্টৰিয়েল এন মাইনাছ আৰ। চ' ইয়াতকৈ ইয়াতকৈ ইয়াত এক বেছি আছে, চ' ইয়াতকৈ ইয়াত এক বেছি আছে, আৰু এক বেছি থাকিলে আমি যদি এনেদৰে থাকে ফ'ৰ ফেক্টৰিয়েল থ্ৰী, ইয়াতকৈ ইয়াত এক বেছিকৈ আছে, ফেক্টৰিয়েল চিনটো ফ'ৰলৈকে আমি কনভাৰ্ট কৰিব পাৰোঁ। গতিকে আমি দেখিলোঁ যে এন মাইনাছ আৰ
10 minus r plus 1 yet x basically is x basically to come again factor to any of them n minus r plus 1 we have yet like you over I mean yeah that is above m or yeah m minus r n minus r plus 2 yet n minus r plus 1 yet r into n R into you know, yet the R as R to Luigi Amaya, yet R to Luigi, R to Luigi. So yet n minus R plus 1, or yet plus R, plus R. So plus R will yet R and R to cancel the cancel will yet take is above n plus 1. Yet we should have another link above the factorial n minus R. Plus 1 yet koi yet x basically as equal to a factorial syndrome n plus 1 will be an evil one. Etiami and every little borrow the n plus 1 p. So n plus 1 zodi yet n plus 1 will factorial n plus 1 of or yapra minus quill. Cut minus quill n plus 1 to assay r of minus quill r of quill. So if you have a palu n plus 1 p r. আৰু এইটোৱে হ'ব আমাৰ ৰাইট হেণ্ড চাইড এইটো আমাৰ প্ৰুভ হ'ল মই আকৌ এবাৰ কৈ দিছোঁ যে ফেক্টৰিয়েল এন লিখিছোঁ আৰু এনৰ পৰা আৰটো মাইনাছ কৰি ফেক্টৰিয়েল দি প্লাছ আৰ ইনটু ফেক্টৰিয়েল এন আৰু এনৰ পৰা এইটো মাইনাছ কৰিলে মাইনাছ আৰ মাইনাছে মাইনাছে প্লাছ ওৱান চ' এন ফেক্টৰিয়েল এন মাইনাছ আৰ প্লাছ আৰ ইনটু ফেক্টৰিয়েল এন এইটো মই আগলৈকে আনিম আগলৈকে আনিলে ইয়াত মাইনাছ ওৱান হ'ব ইয়াত এক কম হৈ থাকিব চ' এন মাইনাছ আৰ এতিয়া ফেক্টৰিয়েল এন মাইনাছ আৰ ফেক্টৰিয়েল এন ফেক্টৰিয়েল এন মাইনাছ আৰ দুটা চেম চেম পাৰ্ট আছে চেম চেম টাৰ্ম আছে এইটো কমন লওঁ কমন ল'লে ইয়াত ওৱান থাকি যাব প্লাছ ইয়াত এইটো কমন আহি যাব ইয়াত ওৱান থাকি যাব প্লাছ ইয়াত এইটো আৰু এইটো কমন আহি যাব কমন হোৱাৰ পিছত এইটো এন মাইনাছ আৰ প্লাছ ওৱান থাকি যাব আৰু এই আৰটো ইয়াত থাকি যাব ইয়াৰ পিছত মই এইখিনি পাৰ্ট চেম থাকে ইয়াত মই লগাব ল'লোঁ এন মাইনাছ আৰ প্লাছ ওৱান এন মাইনাছ আৰ প্লাছ ওৱান আৰু ইয়াত এন মাইনাছ আৰ প্লাছ ওৱানেৰে এন মাইনাছ আৰ প্লাছ ওৱান ওৱান যা যাব ওৱান বাঢ়ি যাব চ' ওৱান ওৱান ইনটু আৰ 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 কেঞ্চেল চ' ইয়াত ফেক্টৰিয়েল এন এন প্লাছ ওৱান ইয়াত ফেক্টৰিয়েল এন মাইনাছ আৰ ইয়াতকৈ ইয়াত এক বেছিকৈ আছে গতিকে ফেক্টৰিয়েল চিনটো আমি ইয়ালৈকে কনভাৰ্ট কৰিব পাৰোঁ ইয়ালৈকে কনভাৰ্ট কৰিলোঁ ইয়াতো আমি দেখিলোঁ যে ইয়াত এন আছে ইয়াত এন প্লাছ ওৱান আছে ইয়াত এক বেছিকৈ আছে চ' এই ফেক্টৰিয়েল চিনটো আমি ইয়ালৈকে কনভাৰ্ট কৰিব পাৰোঁ ত' এইখিনি হোৱাৰ পিছত ইয়াক এনেদৰে লিখিব পাৰি যে এন প্লাছ ওৱান পি আৰ অৰ্থাৎ এইটো ফেক্টৰিয়েল হ'ব ফেক্টৰিয়েল হ'ল আৰু ইয়াৰ পৰা আৰটো মাইনাছ হ'ব এন প্লাছ ওৱান মাইনাছ আৰ অৰ্থাৎ এন মাইনাছ আৰ প্লাছ ওৱান লিখিলেও হ'ব চ' এইটো আমাৰ হৈ গ'ল দুই একটো আমাৰ হ'ল ছিক্স পইণ্ট টু এইটো ইম্পৰ্টেণ্ট চাম এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট চাম ভেৰি ভেৰি ইম্পৰ্টেণ্ট চাম ফৰ এইচ এছ এল চি 2022ৰ বাবে চ' এইটো আমি কৰি দিলোঁ আশা কৰোঁ তোমালোকে নিশ্চয় বুজি পাইছা নেক্সট ফিৰ মিলেংগে ফিৰ ৱাপাছ আয়েগা য়ে ফাই তুম লোগো কা মেথছ টিচাৰ চ' ফৰ টুডে গুড বাই